নমস্কাৰ, ষ্টুডিঅ'ত মই পৰিমিতা আৰু দিনটোৰ প্ৰথমটো খবৰলৈ সকলোকে স্বাগতম জনাইছোঁ। কাইলৈ অসমলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ইতিমধ্যে সাজু হৈ উঠিছে জেৰেঙা পথাৰ। শিৱসাগৰৰ এখন বিশাল জনসভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰীৰ আগমনক লৈ ব্যাপক প্ৰস্তুতি চলোৱা হৈছে শিৱসাগৰত। কাইলৈ অসমলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। শিৱসাগৰৰ এখন বিশাল জনসভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনক লৈ ব্যাপক প্ৰস্তুতি দেখা পোৱা গৈছে। ৰাজ্যজুৰি কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু বিশাল জনতাক সম্বোধন কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে বিশাল জনতাক সম্বোধন কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আজি তেজপুৰ বিশ্ববিদ্যালয়ৰ সমাৱৰ্তনত ভিডিঅ' কনফাৰেন্সযোগে অংশগ্ৰহণ কৰিব মোদীয়ে আৰু তাৰোপৰি দেওবাৰে শ্বিলঙলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। আমি জনাই আছো এই মুহূৰ্তত কাইলৈ 23 জানুৱাৰী আৰু 23 জানুৱাৰীত অসমত আহি উপস্থিত হ'বহি দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। যিহেতু সমাগত নিৰ্বাচন 2021 বৰ্ষত আৰু বিহুৰ আগে আগে হয়তো নিৰ্বাচনৰ হোৱাৰ সম্ভাৱনা অধিক প্ৰকট হৈ উঠিছে ইতিমধ্যে। আৰু তাৰ পূৰ্বে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী লগতে দেশৰ গৃহমন্ত্ৰীগৰাকী কাইলৈ আহি উত্তৰ পূৰ্বাঞ্চলত উপস্থিত হ'বহি। শিৱসাগৰৰ এখন বিশাল জনসভাত অংশগ্ৰহণ কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। তাৰোপৰি শ্বিলঙত আহি উপস্থিত হ'ব 24 জানুৱাৰীত দেশৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। আৰু ৰাজ্যজুৰি কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা গঢ়ি তোলা হৈছে ইতিমধ্যে। সাজু হৈ উঠিছে জেৰেঙা পথাৰ, ঐতিহাসিক শিৱসাগৰ জিলাৰ ঐতিহাসিক জেৰেঙা পথাৰ, য'ত জয়মতী কুঁৱৰীক শাস্তি বিহা হৈছিল। সেই ঐতিহাসিক জেৰেঙা পথাৰতেই আহি এখন বিশাল জনসভাত অংশগ্ৰহণ কৰিব, সমবেত ৰাইজক উদ্দেশ্যি ভাষণ প্ৰদান কৰিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। আৰু ইতিমধ্যে ৰাজ্যখনৰ প্ৰতিটো দিশ, প্ৰতিটো কোণত কটকটীয়া নিৰাপত্তাৰ বেষ্টনী গঢ়ি তোলা হৈছে। শিৱসাগৰ জিলাটো অধিক গভীৰভাৱে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। যিহেতু শিৱসাগৰ জিলাৰ ঐতিহাসিক জেৰেঙা পথাৰতে আহিব, জেৰেঙা পথাৰলৈ আহিব এখন বিশাল জনসভাত তেওঁ অংশগ্ৰহণ কৰিব। ৰাজ্যজুৰি কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থাৰ লগতে শিৱসাগৰ জিলাত অধিককৈ কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। বিশাল জনতাক সম্বোধন কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু তাৰ পাছতেই আহিব 24 জানুৱাৰীত দেশৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ শ্বিলঙলৈ আহিব আৰু আজি ঘণ্টেক সময়ৰ পাছত ভিডিঅ' কনফাৰেন্সযোগে তেজপুৰ বিশ্ববিদ্যালয়ৰ সমাৱৰ্তনত অংশগ্ৰহণ কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। তেওঁ বৃহস্পতিবাৰে নিশাৰ ভাগত এটা টুইট কৰিছিল যে নৱপ্ৰজন্মক আগুৱাই নিয়াত বা উত্তৰ পূৰ্বাঞ্চলক আগুৱাই নিয়াৰ ক্ষেত্ৰত, উত্তৰ পূৰ্বাঞ্চলক উৎসাহিত কৰাৰ ক্ষেত্ৰত এয়া এক ভাল সুযোগ বুলি, যিহেতু তেওঁ তেজপুৰৰ যি বিশ্ববিদ্যালয়ৰ সমাৱৰ্তনতে অংশগ্ৰহণ কৰিব ভিডিঅ' কনফাৰেন্সযোগে। আৰু ইয়াকে লৈ তেওঁ এটা টুইট কৰিছিল আৰু অসমীয়াতে লিখিছিল তেওঁ সেই বিশেষ টুইটটো। আজি তেজপুৰ বিশ্ববিদ্যালয়ৰ সমাৱৰ্তনত তেওঁ ভিডিঅ' কনফাৰেন্সযোগে অংশগ্ৰহণ কৰিব। আমি জনাই আছোঁ এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ খবৰ। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 23 জানুৱাৰীত অৰ্থাৎ কাইলৈ আহি শিৱসাগৰত উপস্থিত হ'ব আৰু য'ত শিৱসাগৰ জিলাৰ ঐতিহাসিক জেৰেঙা পথাৰ, লগতে সমগ্ৰ ৰাজ্যৰ বহু সকলো স্থানতে কটকটীয়া নিৰাপত্তা গঢ়ি তোলা হৈছে। তাৰোপৰি আজি ঘণ্টেক সময়ৰ পাছত দিনৰ 10:30 তেজপুৰ বিশ্ববিদ্যালয়ৰ সমাৱৰ্তনত তেওঁ ভিডিঅ' কনফাৰেন্সযোগে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সম্বোধন কৰিব। তেওঁ অসমীয়াতে এটা টুইট লিখিছিলে, বৃহস্পতিবাৰে লিখাৰ বাবে তেওঁ তাত লিখিছিল, কাইলৈ 22 জানুৱাৰীৰ পুৱা 10:30 মই তেজপুৰ বিশ্ববিদ্যালয়ৰ সমাৱৰ্তন সম্বোধন কৰিম। এয়া অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ উদ্দীপ্ত নৱপ্ৰজন্মৰ সৈতে মত বিনিময় কৰাৰ এক উত্তম সুযোগ, এনেধৰণে তেওঁ টুইট কৰিছিলে। আৰু তাৰ পাছতে আজি 10:30 তেওঁ ভিডিঅ' কনফাৰেন্সযোগে তেজপুৰ বিশ্ববিদ্যালয়ৰ সমাৱৰ্তনত তেওঁ তাত উপস্থিত থকা ছাত্ৰ ছাত্ৰী তথা বিশ্ববিদ্যালয়ৰ প্ৰতিনিধিবৰ্গৰ সৈতে তেওঁ ভিডিঅ' কনফাৰেন্সযোগে অংশগ্ৰহণ কৰিব আৰু কাইলৈ অৰ্থাৎ 23 জানুৱাৰী আহি শিৱসাগৰত উপস্থিত হ'বহি। আৰু অনাগত বিধানসভা নিৰ্বাচন আহি যিহেতু 2021 বৰ্ষ আৰু বিহুৰ পূৰ্বে হোৱা বাবে নিৰ্বাচনী আয়োগক অনুৰোধ কৰিছিলে বহুকেইটা ৰাজনৈতিক দলে। আৰু তাৰ পাছতেই
তার পূর্বে 23 জানুয়ারীত আহি উপস্থিত হবই দেশের প্রধানমন্ত্রী গৰাকী ঐতিহাসিক শিৱসাগৰ জেলার ঐতিহাসিক জেৰেঙা পথাৰত তেওঁ এখন বিখাল জনসভাতে অংশগ্রহণ করব আর অংশগ্রহণ করব যার বাবে রাজ্য জুড়ি কটকটিয়া নিরাপত্তা বেষ্টনী গড়ি তোলা হয়েছে। শিৱসাগৰ জেলাত গভীরভাবে অতি কটকটিয়া নিরাপত্তা ব্যবস্থা গড়ি তোলা হয়েছে। জনসভাত এখন বিখাল জনসভাত অংশগ্রহণ করে জনসভাক উদ্দেশ্যে সম্বোধন করব। তার পাছতে শিলংলে আহিব 24 জানুয়ারীত দেশের কেন্দ্রীয় গৃহমন্ত্রী অমিত সোয়া।